স্বৰ্গদেউ, আমি আহি আহি দৈকাৰং পাৰ হৈ টিপাম পালোহি। দেশখন চাওকচোন, কেনে প্ৰাকৃতিক সৌন্দৰ্যৰে উজলি আছে। সঁচাই নদ নদী সোণালী ধাননিৰে ভৰপূৰ হৈ আছে। কোনোবাই মাছ মাৰিছে, কোনোবাই ধান কাটিছে। হয়, তোমালোকে ঠিকেই কৈছা। সোণোৱালী শস্যৰ দেশ। ব'লা আমি সেই দেশে অগ্ৰসৰ হ'ম। ব'লক স্বৰ্গদেউ। মায়ামৰা সত্ৰৰ শিষ্য হৈ পাতিলো ইয়াতে সমন্বয়ৰ খেলা। উজনিৰে জীয়ৰী হাই হাই আমি পাতিলো সমন্বয়ৰ মেলা। শদিয়াত পাতিলে থান, পূজা দিবলৈকে জুৰীয়া গাহৰি আৰু লাগি তামোল পাণ। শদিয়াৰ জীয়ৰী মই কুণ্ডিল নগৰে তামেশ্বৰী মন্দিৰত বলিশাল পাতিলোঁ কুবেৰৰ সম্পদ লৈ। সতী সাধনী চুতীয়াৰে ৰাণী, জাতিৰ হকে দিলে আত্মবলিদান। পাহাৰ এৰি ভৈৰৱলৈ আহিলোঁ, ভৈৰৱ মিচিং আমি। দিহিং দিচাঙৰ প্ৰেমত পৰি নদীৰ পাৰে পাৰে চাংঘৰ সাজিলোঁ। ভৈয়ামলৈ আহিল পাহাৰ এৰি।
দৈ কাও ৰং পাৰ হৈ চোৱা আমি লগত লৈ আহিছোঁ বিভিন্ন শস্যৰ সোণোৱালী সঁচ। এই ফচৰে আমি বহিম এই মুলুকত মুংদুম চুংখাম সোণোৱালী শস্যৰ দেশ। নাই নাই, এনেহ'লে আমাৰ স্বাধীনতা হেৰুৱাম। নহয়, তোমালোকে ভুল বুজিছা। আমি লগত লৈ আহিছোঁ আমাৰ পিতৃপুৰুষৰ উদাৰতা, ভাতৃত্ববোধ আৰু সম্প্ৰীতিৰ এনাজৰী। এই সম্প্ৰীতিৰ এনাজৰী আমি গঢ়িম এখন বৃহত্তৰ মানৱীয় সমাজ, যি সমাজত প্ৰত্যেকে জীয়াই থাকিব নিজস্ব স্বকীয় পৰিচয়েৰে। নাম হ'ব বৰ অসম। Masa kosari okada phola khosla lungrabha deuri sutiha mijuaru sinte nokti wansuaru karbinoga khasi garu miri bimasa kosari okada phola khosla